দেখিছে কিমান ভাল, একদম ঘৰত থাকোঁতে একদম ছেফটিৰ কাৰণে ঠিক হেলমেট লগাই আছে। পেলাইছা না, ভিতৰলৈ পেলালা না? আজি মামা হেপি বাৰ্থডে না? আমি মানে আহি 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 এই সোমাইছোহিহে আৰু, দূৰ অকণমান আছেতো, দূৰ অকণ হয় যে, সেইকাৰণে আহি আহি সোমাইছোহি আৰু, বহুত দূৰ। অঁ আমিতো সোনকালে আছিলোঁ, সন্ধিয়া লাগিয়ে গ'লগৈ আৰু, কি কৰিম আৰু। আমি যে অহা অলপ দেৰি হৈ গ'ল, একদম কেক চেক কাটি কৰি ৰেডি আৰু, এতিয়া আমি ইয়াক কেক খাম আৰু, ইয়াক কেক খাম এতিয়া আৰু দেই। আমি এতিয়া আৰু কেক খাম, অকণ দেৰি হৈ গ'ল। তুমি কেক খালানে নাই? তুমি কেক খালানে নাই? কেক খালানে নাই? কেক খালানে নাই? মামা বাৰ্থডে কেক খালানে নাই? আজি আমাৰ স্বাধীনতাৰ দিনটো ভালে ভালেই গ'ল, আপোনালোকৰ চাগে নিশ্চয় ভালে ভালে গ'ল। আৰু বহুত ভাল লাগিছে যে আজি সন্ধিয়া সময়ত আমি বহুত দূৰ দূৰণিৰ কেইজনমান অতিথি লগ পাবলৈ সক্ষম হৈছোঁ, কাৰণ তেওঁলোকে এটা বৰ সুন্দৰ প্ৰচেষ্টা লৈছে। যে প্ৰচেষ্টাটো কি, যে আজি স্বাধীনতাৰ দিনত যিহেতু সকলো মানুহ ব্যস্তয়ে হৈ থাকে, সদায় দৈনন্দিন জীৱনত এটা বৰ ব্যস্ততাপূৰ্ণ কাম বনত সকলো বিজি হৈ থাকিব লাগে, আজিকালিতো ফ্ৰী সময় কাৰোৱে নাই, কিন্তু তেওঁলোকে যে বাইক ৰাইড কৰি পেলাই তেওঁলোকে স্বাধীনতাৰ দিনটোত অন্ততঃ পতাকাখন তেওঁলোকৰ বাইকত উৰাই যে তেওঁলোকে এটা ডিষ্ট্ৰিক্টৰ পৰা আন এটা ডিষ্ট্ৰিক্টলৈ গৈছে, তেওঁলোকৰ এই যিটো প্ৰচেষ্টা, যিটো অভিপ্ৰায়টো বহুত শলাগ ল'বলগীয়া, গতিকে বহুত ভাল লাগিছে। আৰু গম পালোঁ যে তেওঁলোক আহি আছে আৰু ফোন কৰি জনালে যে আমি আহি আছোঁ, ইয়াত পাইছোঁহি, আমাৰ ওচৰে পাইছেহি, তেতিয়া আমি মাতিলোঁ, আহা আহি পেলাই সোমাই যোৱা। এতিয়া তেওঁলোক আমাৰ ভিতৰতে বহি আছে আৰু ব'লক তেতিয়া আমি তেওঁলোকক অকণ চিনাকি কৰি দিওঁগৈ, তেওঁলোকক দেখাই দিওঁগৈ, ব'লক তেতিয়াহ'লে। ভাত কেইখন অকণ অকণ ৰাখি ৰাখি যাওঁ আৰু ন, চিনি পালোঁ তেতিয়া। এইটো আমাৰ চিপছ মহা দেই, কমচেকম মানে অকমানিজনীৰ কাৰণে চকলেট এটাটো লৈ আহিব লাগে, একদম চিপছ মহা। আজি 77তম স্বাধীনতা দিৱসত তোমালোকে বহুত দূৰ জাৰ্ণি কৰিলা, কোৱাচোন কেনেকুৱা লাগিল আজি? ভাল লাগিলে, ভাল লাগিলে, বহুত বহুত ভাল লাগিল, ভাল লাগিল। আৰু ৰাস্তাতে এনেকে এনেকুৱা এঘৰ মানুহ তাত সোমাব পালো যে চাহ অকমান খাবলৈ পালো, সেইটো কাৰণে আৰু ভাল লাগিল। সেইটো কাৰণে বাইদেউ আৰু আপোনাক মানে আজি বাৰ্থডে নেকি? ঠিকে আছে তেতিয়াহ'লে, হেপী বাৰ্থডে দেই, হেপী বাৰ্থডে। ইয়াতে ইয়াতে হৈ গ'ল আৰু। অঁ অঁ
বলে দিল হব নেকি পুরা বস্তু আইয়ে গেল এই চাহটা খাই হল খাই হওয়াত এতিয়া তেওঁলোক ওলাইছে আৰু যাবলে তোমালোকে লাহে লাহে যাবা দেই একদম লাহে লাহে চলাবা একদম লাহে লাহে চলাই তেন গৈ থাকা ধুনীয়াকে অঁ যোৱা তেওঁলোক গলগৈ সেয়া তেওঁলোকে ঠিকে থাকে ঘূৰি পকি আহিছেগৈ আৰু স্বাধীনতা দিৱস পালন কৰিলোঁ পালন কৰি পেলাই আবেলি এটা খালোঁ আপোনালোকক দেখুৱাইছোঁ বাৰ্থডেটো খাই আহি ঘৰ পাইছোঁ দেখিছে ৰূপ নাইকিয়া হৈ আহিছে ঘামি জামি অৱস্থা নাই আৰু তেনেকুৱাতে আহি গ'ল আমাৰ মানে জোঁৱাই লগৰ আজি বাইক ৰাইডাৰ কৰিছিলে আৰু আহি গোটেই সন্থাটো পাই গ'ল আহি পাই এয়া দেখিছে নে আপোনালোকক বাৰু দেখুৱাইছোঁ এৰিছে গোটেই চকী টকী এনেকৈ পাৰি দিছোঁ আৰু উপায় নাই আৰু ন লেতেৰাকৈ ৰাখিব লগা নিচিনা হৈছে মানে আমিও আহি পাইছোঁহি আৰু সিহঁতিও আহি সোমাইছে মানে আজৰি ভালকৈ হ'বলৈ নাপালোঁ আৰু এনেকুৱা আলহী আহিলে ভালো লাগে বিশেষকৈ আৰু আমি মানে যিহেতু আলহী আহিলে ভালো পাওঁ বা আহি গ'ল আহি পেলাই কিন্তু থাকিবলৈ কৈছিলোঁ সিহঁত তেওঁলোকৰ 13 আহিছিলে 13 দুজনে ঘৰ পাহৰি আগবাঢ়ি গুচি গ'ল আৰু বাকী 11 সোমাই গ'ল এয়াই মুহাকৈ অনা চুইংগাম খাই আছে যে ইয়া তাৰপিছত গুচি গ'ল আৰু গুচি গ'লত এতিয়া ভাবিছোঁ আৰু সিহঁতক কৈছোঁ যে আমি আৰু বিচনা নিদিওঁ ঢালাই দিম তলতে ঢালাই পাৰি দিম থাকা দুজন মানে কৈছে কি বোলে আৰু আমাৰ ভাগৰ লাগিছে থাকিবলৈ পালেতো ভালেই লাগে কিন্তু কি হ'ব ইয়াৰ পৰা এতিয়া নুমলীগড় যাবগৈ ওলাই গ'ল তেওঁলোক আৰু আপোনালোকক দেখুৱালোঁ বাৰু আৰু ভালো লাগিলে আৰু আলহী গ'ল আৰু আমিও আমাৰ কাম কৰি মেলি আজৰি হওঁ আৰু আপোনালোকে আমাৰ ভিডিঅ'বোৰ সদায় পাই আছে আৰু ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে আপোনালোকে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰি দিব আৰু ঘণ্টাটো বজাই দিব আৰু আমাৰ ভিডিঅ'বোৰ আপোনালোকে চাই যথেষ্ট ভাল পাইছে বুলি আমি ভাবিছোঁ বা আমি দেখিছোঁ আৰু গতিকে আজিৰ ভিডিঅ'টো বা আমি ইমানতে বাই বাই আকৌ লগ পাম অন্য এটা ভিডিঅ'।